নমস্কাৰ বন্ধুসকল, আপোনালোকে থাম্বনেইলটো দেখি হয়তো ভাবিছে এইখনকো কেনেকুৱা বিয়া। হয়, বেহৰবাৰীৰ ৰাকেশৰ বিয়া। আমি খুব আনন্দ কৰিলোঁ, ফূৰ্তি কৰিলোঁ। মই সাধাৰণতে এনেকুৱা ব্লগজাতীয় ভিডিঅ' নবনাওঁ, তথাপিও এই বিয়াখনৰ স্মৃতি ৰাখি দিবৰ কাৰণে মই সৰুকৈ অকণ ভিডিঅ' কৰি থৈ দিছিলোঁ। ভাবিলোঁ ইউটিউব মাধ্যমেৰে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, সেইকাৰণেহে মই আজি ভিডিঅ'টো দিলোঁ। বিয়াখন যাতে স্মৃতিত থাকি যাওক সেই হিচাপে ইউটিউবত থৈ দিলোঁ। আপোনালোকেও যদি চাই ভাল পায়, মোৰো ভাল লাগিব। আহক বিয়াখন চাওক। ৰাকেশৰ সখী হ'ল আকৌ দুজন। এজন হ'ল আমাৰ বেহৰবাৰীৰ মোহন, অৰ্থাৎ আমাৰ দীপজ্যোতি কাউন, আৰু আনজন হ'ল দেৱজিত। দেৱজিত খুব ভাল স্ক্ৰিপ্ট ৰাইটাৰ, লগতে খুব ভাল ভাল ভিডিঅ' আপোনালোকে আগবঢ়াই থাকে, আপোনালোকে নিশ্চয় পাইছে। বাৰু যি নহওক, আমাৰ ৰাকেশ অৰ্থাৎ ৰাকেশৰ প্ৰকৃত নামটো আকৌ ৰিণ্টুমণি বৰা, বহুতে নাজানিব পাৰে, সেইকাৰণে কৈ দিছোঁ। বিয়া বুলি কিন্তু ফূৰ্তি বহুত কৰা হ'ল দেই, নমুনা দেখিছেই নহয়। ৰিণ্টুৰ বিয়াৰ কাৰ্ডখনো কিন্তু বৰ আকৰ্ষণীয় আছিল। ৰ'ব ৰ'ব, মই পঢ়িয়ে শুনাই দিছোঁ। শুভ বিবাহ, সেৱা ধৰিছোঁ, নিজৰ বুলি অকণমান মন কৰিবচোন। অহা মাঘৰ 6 তাৰিখ 2022 চনৰ জানুৱাৰী 20 তাৰিখ বৃহস্পতিবাৰে মাহ হালধিৰে গাটো তিয়াব খুজিছোঁ। জানেই ঘৰৰ পেট মচা, এইখনেই এই পুৰুষৰ শেষ বিয়া। আপ্যায়নৰ দিহা নিজৰ গৃহতে কৰিছোঁ, তাকে জানুৱাৰী 22 তাৰিখ শনিবাৰৰ অভ্যৰ্থনা অনুষ্ঠানত পদধূলা অকণমানৰ লগতে আশীৰ্বাদ এজুলুকা দি কৃপা কৰিব আৰু সেৱাহে। ৰিণ্টুমণি বৰা দৰা, স্বৰ্গীয় পদ্মকান্ত বৰা দেউতা, স্বৰ্গীয় অৰ্ণ বৰা মা, জিন্তুমণি বৰা দাদা, নিতুমণি বৰা দাদা, নিকুমণি বৰা বৌ, ববী বৰা বৌ, সমুদ্ৰ বৰা ভতিজা, কৰয়ণী মাজৰাতি নগাঁও। কইনাৰ নাম অৰুণিমা হাজৰিকা, প্ৰেমেশ্বৰ হাজৰিকা আৰু মণিকা হাজৰিকাৰ সৰু কন্যা। তেৰাসপ জাগিৰোডৰ নিবাসী, ঘৰে ঘৰুৱাহে সমস্তকে নিমন্ত্ৰণ জনালোঁ। এপাক দেখা পালে অধমৰ জীৱন ধন্য হয়। নিজৰ বুলি তাৰিখটো আজিয়ে কেলেণ্ডাৰত দাগ দি থ। সঁচাই বৰ আকৰ্ষণীয় চিঠি দেই। অৰুণিমা,
আজি যদিও মানে মই শ্রদ্ধাৰে বৰ কৰো মন কৈছো আমি না ৰাজনীতিৰ ক্ষেত্ৰত তৰুণ গগৈ দেৱ ডাঙৰীয়া আজি আমাৰ মাজত নাই তথাপিও তৰুণ গগৈ দেৱৰ স্মৃতি জীয়াই যদি ৰাখিছে আমাৰ মৰমৰ পাতি অংশ মানে অংশ মানে এটা ডায়লগ এতিয়া আমি বিচাৰিছো আমি তোমাৰ এটা ডায়লগ কথা কৈ গবইলে ভাল অভিনয়ৰ লগতে ভাল স্ক্ৰিপ্টটো লিখে আৰু লগতে খুব ভাল ডান্স আৰু সি ডান্সো খুব ভাল কৰে বাৰু যিয়ে নহওক ৰিণ্টুমণি বৰা আৰু অৰুণিমা হাজৰিকাৰ যুগ্ম জীৱন আমি সুখৰ হওক তাকেই কামনা কৰিছোঁ আপোনালোকেও নিশ্চয় কামনা কৰিব আজিলৈ বিদায় লৈছোঁ ধন্যবাদ।